তো ফাইনেলি আমাৰ লগত ভিউ পইণ্ট দেখুৱালোঁ আৰু এই কহুৱাৰ লগত ফটো উঠিলে, ফটোশ্বুট কৰিলোঁ। তো ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যিসকল চেনেলটো প্ৰথমবাৰ ছাবস্ক্রাইব। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই এণ্ডাৰ নিউ ব্লগ। আৰু আজি মই গৈ আছোঁ এনেকুৱা এটা জেগাত, মানে বহুত দিনৰ পৰা শুনি আছোঁ ঠাইটো, আৰু মই এক্সপ্ল'ৰ কৰিবলৈ নহয়, একচুৱেলি বহুতে ভিডিঅ' বনাইছে তাৰ ওপৰত, আৰু মই ভিডিঅ' বনাবলৈ যোৱা নাই আজি। মানে বহুতে গৈছে, চাইছে, এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিছে, ভাবিলোঁ ময়ো চাই আহোঁ। গতিকে আজি তালৈকে ওলাইছোঁ আপোনালোকক এক্সপ্ল'ৰ, ঠিক এক্সপ্ল'ৰ নহয়, মই যিখিনি দেখাইছোঁ তাকে এক্সপ্ল'ৰ কৰিবলৈ চেষ্টা কৰিম। তো বলক, তো যিসকল মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তলত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, আৰু ভাল যদি পায় লাইক আৰু শ্বেয়াৰ কৰিব। তো বলক আমি তালৈকে আগবাঢ়ো। তো ফাইনেলি আমি য'ত লৈ যাম সেই ৰাস্তাটো পাই গ'লোঁ। তো এইটো হৈ গ'ল মা কামাখ্যা গেট। তো যাত্ৰাটো আমি ইয়াৰ পৰা আৰম্ভ কৰিব লাগিব, আমি য'লৈকে গৈ আছোঁ। তো আপোনালোকে থাম্বনেইল দেখি গম পাইছে নিশ্চয় আমি ক'লৈ গৈ আছোঁ। তো গৈ অলপ গৈ থাকোঁ, আগবাঢ়ি থাকোঁ। বহুত জয় মা কামাখ্যা। তো এয়া হ'ল কামাখ্যা মা গেট। তো গেটেদি প্ৰৱেশ কৰিলোঁ। তো অলপ আগলৈকে আপোনালোকে লাগিখিনি দেখাই আছোঁ। তো কামাখ্যালৈ আহিলে দেখিছে সুন্দৰ ভিউ এইবিলাক। তো কামাখ্যা ইজ মাই নট ডেষ্টিনেশ্যন, মই কামাখ্যালৈ আজি যোৱা নাই, কামাখ্যালৈ আগতে আহিছোঁ আৰু কামাখ্যা মা দৰ্শন কৰিছোঁ আগতে, কিন্তু আজি মই আহিছোঁ বেলেগ এঠাইলৈ। তো গৈ বলক গৈ থাকোঁ, পুনৰ দেখাবলৈ চেষ্টা কৰিম। চাওক কামাখ্যা ওপৰৰ পৰা ভিউ চাওক গুৱাহাটী। আৰু এইটো হৈ গ'ল ভিউ পইণ্টটো, মই তাত এখনে বহুত মানুহ আছে আৰু তাৰ ওপৰত আহিলোঁ মই। চাওক গুৱাহাটী, সম্পূৰ্ণ গুৱাহাটী ইয়াৰ পৰা দেখা যায়, সুন্দৰ ভিউ চাওক। তো মই এতিয়া ইয়াৰ পৰা আগবাঢ়িম। তো অলপ এটা ৰাস্তা আছে হোটেল ওম ৰিগেঞ্চি, আৰু ওপৰফালে এটা ৰাইট ছাইডে এটা ৰাস্তা, আৰু এইফালে তলৰফালে এটা ৰাস্তা আছে। ওপৰফালে গ'লে কামাখ্যা মা মন্দিৰ, আৰু আমি যাম এতিয়া তলৰ ফালে। এতিয়া আমি তলৰ ফালে আৰম্ভ কৰিছোঁ, অলপ ক'লৈ গৈ আছে আপোনালোকে গম পাব। আগবাঢ়ো।
하이사 오 하이사 오 하이사 তনিশ্চয় এইটো ৰাস্তাদি যায়। ও ভাই চাহাব নাযাবা চাহাব নাযাবা। আচ্ছাকে দেই, খুব সুন্দৰ লাগিছে চাহাব নাযাবা। এইখন নিশ্চয় ব্ৰহ্মপুত্ৰ আৰু এইবিলাক চাওক সুন্দৰ পৰিৱেশ। আৰু তলত এই তলত দেখিছে চিৰি দিছে, চিৰি তলত এই তলত গৈ চাব পাৰি ব্ৰহ্মপুত্ৰ পাৰত গৈ নিশ্চয়। অঁ সময় নহ'ব আজি, গতিকে আগত কি কি আছে চাওঁ তলত। মইও চাই গৈ আছোঁ, আপোনালোকে দেখাবলৈ চেষ্টা কৰি আছোঁ বলক। কি সুন্দৰ এইবিলাক ৱেটিং চিটৰ নিচিনা বনাই দিছে ভিউ চাবলৈ। মজা লাগিছে দেই, মজা লাগিছে, মজা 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 মজা। তো অলপ ৰখি কিনে আপোনালোকক দেখাম এইখিনি ভিউ। এইখন নীলাচল আৰু এইফালে চাওক ব্ৰহ্মপুত্ৰৰ পাৰ, গোটেই গোটেই গুৱাহাটী ব্ৰহ্মপুত্ৰখন দেখা গৈছে। ব্ৰহ্মপুত্ৰখন চাওক সুন্দৰ ভিউ, আৰু এইফালে ভিউবিলাকো চাওক কি সুন্দৰ। তো আসলি মজা তো ইহা পে হ্যাঁ, দেখিয়ে ব্রহ্মপুত্র কে পার পে দেখিয়ে কিনা বড়িয়া নজারা, কিয় নজারা হ্যাঁ। কিন্তু রাস্তাটা বহুত ডাউন হয়, গতি এক নম্বরত ঘে ঘেরা আবলগা হয়েছে, আর ইয়াতে বেশি স্পিড যাব নি। ও সন্ধ্যা হয়ে গেল আর মোর অহা দেরি হল অল্প, গতি কমপ্লিট আপনার ভিউ দেখাব নিল। তো আপনার ভিউ পয়েন্ট দেখাবল চেষ্টা করলো। তো ভাল যদি পালে লাইক করব, শেয়ার করব। মানে এক্সপ্লোর করবলে অহা নাছিল, এনে চাবলে আহিলো। বড় সুন্দর ঠাই, কিন্তু এন্ধার হয়ে গেলগে, মোৰ অহা দেরি হয়ে গেলগে। আর এটা ধুনিয়া ভিউ পয়েন্ট মাঝে মাঝে হয়েছে, কিন্তু মোৰ ক্যামেরাত ক্যাপচার নহব। তো গতি ভিডিওটি চাই যদি ভাল পালে লাইক করব, শেয়ার করব। আর যদি চ্যানেলটি প্রথমবার ভিজিট করেছে প্লিজ চ্যানেলটি সাবস্ক্রাইব করে দিব। তো আজিলে পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, টিল দেন টাটা বাই বাই।